হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ডিছকাছ কৰিম আছাম পাব্লিক ছাৰ্ভিছ কমিশ্যন পি এছ চি অসম লোকসহা আয়োগৰ শেহতীয়াকৈ এচিষ্টেণ্ট একাউণ্টছ অফিচাৰৰ এডভাৰ্টাইজমেণ্ট ওলাইছিলে চ' ফিফটিনথ অফ জুনৰ পৰা পোন্ধৰ জুনৰ পৰা আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব চ' এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ দুটা অৰ্গেনাইজেচনৰ আণ্ডাৰ ওলাইছে এটাটো হ'ল এ পি ডি চি এল আৰু এটাটো হ'ল এই জি চি এল ঠিক আছে চ' এই দুটা অৰ্গেনাইজেশ্যনৰ আণ্ডাৰত এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ পোষ্ট ওলাইছে এ পি ডি চি এলত ছিক্সটি নাইনটা এই জি এলত ছিক্সটি ওৱানটা ছ' ট'টেল ওৱান থাৰ্টিটা এচিষ্টেণ্ট একাউণ্টছ অফিচাৰৰ পোষ্ট ওলাইছে কিন্তু দুইটা পৰীক্ষা বেলেগ বেলেগকৈ দুটা অৰ্গেনাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব লাগিব এ পি এছ চিৰ আণ্ডাৰতে আৰু দুইটা পৰীক্ষা ছেপাৰেটলি বেলেগ বেলেগকৈ হ'ব আৰু আৰু এইটো ক্লাছ থ্ৰী প'ষ্ট হয় আৰু যিহেতু অৰ্গেনাইজেশ্যন দুটা আছাম গভৰ্ণমেণ্টৰ ডাইৰেক্ট কোনো এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট নহয় এই দুটা পি এছ চি ওত পৰে পাব্লিক ছাৰ্ভিছ আণ্ডাৰটেকিঙত পৰে চ' আছাম গভমেণ্টৰ ইয়াতে চেয়াৰ আছে চ' এইটো ক্লাছ থ্ৰী প'ষ্টতে পৰিব এচিষ্টেণ্ট একাউণ্টছ অফিচাৰটো আছাম পাব্লিক ছাৰ্ভিছ কমিশ্যনৰ কম্বাইন কম্পিটিট একজামিশ্যন যোনটো আমি এ চি এছ এক্সামিশ্যন বা চিভিল চাৰ্ভিচেছ একজামিশ্যন কওঁ তাতো এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ আছে কিন্তু সেইটো ক্লাছ টু গেজেটেড প'ষ্ট হয় ইয়াতে পি এছ চিও হয় এইকেইটা চ' ইয়াতে গেজেটেড নন গেজেটেৰ ইয়াতে কথা নাই ইয়াতে অফিচাৰ্ছবিলাকো গেজেটেড কেটেগৰীত নপৰে জেনেৰেলি আৰু যোনটো এচিষ্টেণ্ট একাউণ্টছ অফিচাৰে কম্বাইন কমিটিৰ এক্সামিনেচনৰ থ্ৰুৱেদি ৰিক্ৰুইটমেণ্ট হয় সেইটো চিভিল ছাৰ্ভিচেছ একজামিনেশ্যনৰ আণ্ডাৰত পৰে আৰু সেইটো আছাম একাউণ্টছ ছাৰ্ভিচ কেডাৰত পৰে আৰু এইকেইটা এটা এটা অৰ্গেনাইজেশ্যনৰ আণ্ডাৰত এ পি ডি চি এল আৰু এই জি চি এল কিন্তু আপোনালোকে আজিৰ ভিডিঅ'টোত চেলাৰী কেলকুলেশ্যনৰ কেৰিয়াৰ প্ৰগ্ৰেছনৰ ওপৰত ডিছকাছ কৰিম আমি এজ পাৰ ছাৰ্ভিচ ৰুল আৰু এইটো একদম লেটেষ্ট লেটেষ্ট যোনখিনি ইনফৰমেশ্যন আছে সেইখিনিৰ ওপৰত ডেটেড জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ঠিক আছে জুনৰ দুহেজাৰ চৌবিছ বৰ্ষৰ এইটো মাহৰে এইখিনি লেটেষ্ট ইনফৰ্মেশ্যন ইয়াতে শ্বেয়াৰ কৰিম আৰু লগতে আপোনালোকে কোনোবাই যদি এই পৰীক্ষা দুটাৰ লগত জড়িত কি বুলি কয় এক্সাম পেটাৰ্ণ ছিলেবাছ তাৰপিছত এডুকেশ্যনেল কুৱালিফিকেশ্যনৰ বিষয়ৰ যদি কাৰোবাৰ কিবা কুৱেশ্যন আছে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দুটা দিয়া আছে দুটা প্লে'লিষ্ট ক্ৰিয়েট কৰি থোৱা আছে এ পি এছ চি এ অ অ' এ পি ডি চি এল এ পি এছ চি এ অ' এ জি চি এল দুইটাতে এডুকেশ্যনেল কোৱালিফিকেশ্যন প্লাছ লগতে কি বুলি কয় এক্সাম পেটাৰ্ণৰ চিলেবাছৰ ভিডিঅ' দিয়া আছে আপোনালোকে চাই পেলাই বস্তুখিনি ক্লিয়াৰ কৰি ল'ব পাৰিব আৰু তাৰপিছতো যদি আপোনালোকৰ কিবা কুৱেশ্যন থাকে কমেণ্ট ছেকশ্য়নত মোক সুধিব পাৰে ইয়াতে প্ৰথমতে আমি চেলাৰী কেলকুলেশ্যনৰ কেৰিয়াৰ প্ৰগ্ৰেছত ডিছকাছ কৰিম প্ৰথমতে আমি চেলাৰী কেলকুলেশ্যনটো চাওঁ ইয়াতে যদি আপোনালোকে চাই পে' স্কেলটো টুৱেণ্টি ফাইভ থাউজেণ্ড টু নাইণ্টি টু থাউজেণ্ডত পৰে পে'মেণ্ট থ্ৰী গ্ৰেড পে' টু ইলেভেন থাউজেণ্ড এতিয়া যদি আছাম গভৰ্ণমেণ্টৰ ক্লাছ টু গেজেটেড প'ষ্টবিলাকৰ কথাও কওঁ লাইক এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ আছ যোনটো আছাম একাউণ্টছ ছাৰ্ভিচৰ বা আমি যদি কওঁ ইনস্পেক্টৰ অফ টেক্সেছ ইঞ্চপেক্টৰ অফ এক্সাইজ বা লেবাৰ ইনস্পেক্টৰ ঠিক আছে চ' সেইখিনি প'ষ্টতকৈও ইয়াৰে চেলাৰী স্কেলটো বেছি কাৰণ পি এছ চিৰ অলপ স্কেলবিলাক বেছি থাকে আৰু আছাম গভৰ্ণমেণ্টে আপোনালোকে জানে চেলাৰীৰ ক্ষেত্ৰত অলপ বদনামেই হয় কাৰণ কথাটো হ'ল যে কি অন্য যোনবিলাক ষ্টেটছ আছে ইণ্ডিয়াৰ তাৰ তুলনাত ইয়াতে আছাম গভৰ্ণমেণ্টৰ যোনখিনি পে' স্কেল হয় সেইখিনি বহুতেই কম হয় ইয়াতে এ চি এছ এজনৰ বে বেচিক পে' থাৰ্টি থাউজেণ্ডৰ পৰা ষ্টাৰ্ট হয় কিন্তু অন্য ষ্টেটত যদি চাই ইণ্ডিয়ান পুলিচ ছাৰ্ভিচতকৈও কেইখনমান ষ্টেটে বেছিকৈ দিয়ে এতিয়া আই পি এছৰ বা আই এ এছৰ যোনটো বেছিক পে' সেইটো ফিফটি ছিক্স থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেডমান হয় ফিফটি ছিক্স থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড নে ফিফটি ছিক্স থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ছেভেন হাণ্ড্ৰেড আছিলে সেই বেছিক পে'তকৈও বেছিকৈ অলপ তাতকৈ হায়াৰ বেচিক পে' দিয়াও ইণ্ডিয়াত ষ্টেট আছে চ' আই এছ আই পি এছতকৈ ষ্টেট চিভিল চাৰ্ভিচেও বেছি চেলাৰী দিয়া ষ্টেট আছে কিন্তু অসমত বহুতেই কম দিয়ে অসমত মাত্ৰ থাৰ্টি থাউজেণ্ড দিয়ে বাকী এলাৱেঞ্চেছবিলাক মিলি পেলাই ছিক্সটি ফাইভ থাউজেণ্ডমান হয়গৈ আৰু সেইটোতো বেছিক পে' হয় কিন্তু তথাপিতো ছিক্সটি ফাইভ থাউজেণ্ড ক'ত আৰু বাকী অন্য ষ্টেটবিলাকে কিছুমানেতো চিভি চাৰ্ভিছক নাইণ্টি থাউজেণ্ড ওৱান লাক্সলৈকে চেলাৰি দিয়ে ষ্টাৰ্টিং চেলাৰী চ' আজিৰ কেলকুলেশ্যনটো ইয়াতে এচিষ্টেণ্ট একাউণ্ট অফিচাৰ এ পি ডি এল এ জি এছলৰ কৰিছোঁ ইয়াতে চেলাৰী স্কেলটো অলপ বেছি হয় আম গভমেণ্টৰ যিবিলাক এডমিনষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট তাতকৈ চ' ইয়াতে পে' স্কেলটো টুৱেণ্টি ফাইভ থাউজেণ্ড নাইণ্টি টু থাউজেণ্ড গ্ৰেডে পে'মেণ্ট থ্ৰী গ্ৰেড পে' ইলেভেন থাউজেণ্ড চ' আমি বেচিক পে' কেলকুলট কৰোঁতে টুৱেণ্টি ফাইভ থাউজেণ্ড ল'ম প্লাছ গ্ৰেড পে' ল'ম টুৱেণ্টি ফাইভ থাউজেণ্ড প্লাছ ইলেভেন থাউজেণ্ড থাৰ্টি ছিক্স থাউজেণ্ড মই ভালকৈ কেলকুলট কৰি দেখুৱাই দিছোঁ ডি আৰন এছ এলাওছটো হ'ব ফিফটি থাউজেণ্ড অফ বেচিক পে' চ' ফিফিটি থাউজেণ্ড অফ বেচিক পে' মানে ফিফটি থাউজেণ্ডেণ্ডেণ্ডেণ্ড থাৰ্টি ছিক্স থাউজেণ্ড চ' চ' হ'ব এইটিন থাউজেণ্ড হাউচ এণ্ড এলাওটো ইয়াতে টুৱেলভ পাৰ্চেণ্ট দিয়ে এ পি ডি এল আৰু এ জি এছ এছ এ চ' টুৱেলভ পাৰ্চেণ্টেণ্টেণ্টে অফ বেছিক পে' মানে টুৱেল পাৰ্চেণ্ট অফ থাৰ্টি ছিক্স থাউজেণ্ড ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি হ'ব মেডিকেল এলাওন্স আপোনালোকৰ ওৱান থাউজেণ্ড দিয়ে আৰু আমাৰ গভৰ্মেণ্টে ছিক্স হাণ্ড্ৰেড দিয়ে ম'বাইল এলাউন্স থ্ৰী হাণ্ড্ৰেড এণ্টাৰটেইনমেণ্ট এলাউন্স ফাইভ ফিফটি ঠিক আছে এইখিনি আপোনালোকে এলাৱেঞ্চে পাব ট'টেল চ' গ্ৰ'ছ পে' বা গ্ৰ'ছ চেলাৰী যদি কেলকুলেট কৰোঁ তেতিয়াহ'লে প্ৰথমতে বেচিক পে' থাৰ্টি ছিক্স থাউজেণ্ড ডি আৰ এছ এলাঞ্চ এইটিন থাউজেণ্ড প্লাছ এইচ আৰ এ হাউচ ৰেণ্ট এলাওন্স ফ'ৰ থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড টুৱেণ্টি প্লাছ মেডিকেল এলাউন্স ওৱান থাউজেণ্ড প্লাছ মবাইল এলাউন্স থ্ৰী থ্ৰী হাণ্ড্ৰেড প্লাছ এণ্টাৰটেইনমেণ্ট এলাউন্স ফাইভ ফিফটি ঠিক আছে ইকুৱেলটো হ'ব গ্ৰোছ পে' বা চেলাৰী হ'ব ছিক্সটি থাউজেণ্ড ওৱান ছেভেণ্টি তাৰপিছত ডিডাকশ্যন হ'ব এইখিনি ষ্টাৰ্টিং চেলাৰি কথা কৈ আছোঁ ঠিক আছে আপোনালোকে জইন কৰি এজ এ এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ অফ এ পি ডি এল বা এই জি এল কিমান চেলাৰী ড্ৰ কৰিব পাৰিব পাৰ মান্থ ইন হেণ্ড ষ্টাৰ্টিং চেলাৰী চ' গ্ৰোথ চেলাৰীটো ছিক্সিটি থাউজেণ্ড ওৱান ছেভেণ্টি হ'ল তাৰ পিছত ডিডাকচনছ আহিব ইয়াতে নেশ্যনেল পেঞ্চন ছিষ্টেমত আপোনালোকক প্ৰত্যেক মাহে ডাক্ট কৰিব টেন পাৰ্চেণ্ট অফ বেচিক পে প্লাছ ডেৰ নেশ্যনেল টেন পাৰ্চেণ্ট অফ ফিফটি ফ'ৰ থাউজেণ্ড হ'ব বেছিক পে' থাৰ্টি ছিক্স থাউজেণ্ড প্লাছ ডি এইটিন থাউজেণ্ড ছ' বেচিকেলি ইয়াতে হ'ব ফিফটি ফ'ৰ থাউজেণ্ড টেন পাৰ্চেণ্ট ফিফটি ফ'ৰ থাউজেণ্ড ফাইভ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড প্ৰফেচনেল টেক্স দুশ আঠ টকা টু হাণ্ড্ৰেড এইট ৰুপিছ আৰু ট'টেল ডিডাকচন হ'ব ফাইভ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড প্লাছ টু হাণ্ড্ৰেড এইট ইকুৱেল টু ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড এইট ৰুপিজ ঠিক আছে ছ' নেট ইন হেণ্ড পে' বা ইন হেণ্ড চেলাৰি হ'ব ইয়াতে গ্ৰ'থ চেলাৰীটো পাইছিলে ৰেড কালাৰ ছিক্সটি থাউজেণ্ড ওৱান ছেভেণ্টি মাইছ ট'টেল ডিডাকশ্যন যোনটো গ্ৰীণ কালাৰ লিখা আছে ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড এইট দুটা যদি কেলকুলট কৰোঁ ছিক্সটি থাউজেণ্ড ওৱান ছেভেণ্টি মাইনাছ ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড এইট ইকুৱেল টু ফিফটি ফ'ৰ থাউজেণ্ড ফাইভ ছিক্সটি টু চ' ইয়াতে ৰেড কালাৰ দি যোনটো লিখা আছে সেইটো আপোনালোকৰ নেট ইনহেন ষ্টাৰ্টিং পে' বা চেলাৰী হ'ব ঠিক আছে এইটো প্ৰত্যেক মাহে আপোনালোকে এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে এ পি ডি এছ এল বা এ ই জি এছ এলত যেতিয়া জইন কৰিব তেতিয়া আপোনালোকৰ ষ্টাৰ্টিং ইনহেণ্ড চেলাৰীটো বা পে'টো আপোনালোকৰ চেলাৰী একাউণ্টত এইটো বস্তু ক্ৰেডিটেড হ'ব মানে ফিফটি ফ'ৰ থাউজেণ্ড ফাইভ ছিক্সটিটো প্ৰত্যেক মাহে আপোনালোকে ড্ৰ কৰিব পাৰিব ষ্টাৰ্টিং ইনহেণ্ড চেলাৰী হিচাপে তাৰপিছত আৰু চেলাৰী স্কেলটো বাঢ়ি গৈ থাকিব আৰু প্ৰম'চন পালেতো আৰু কিবাকিবি বাঢ়িব আৰু যদি পে' স্কেল চেঞ্জেছ হয় তেতিয়াতো আৰু পটককৈ দহ পোন্ধৰ হাজাৰ বিছ হাজাৰলৈকে বাঢ়ি যাব পাৰে চ' তেনেকুৱা ধৰণৰ সেইবোৰ বাৰু ফিউচাৰৰ কথা প্ৰেজেণ্টলি এইটো চেলাৰী আপোনালোকে ড্ৰ' কৰিব পাৰে আৰু ফিফটি ফ'ৰ থাউজেণ্ড ফাইভ ছিক্সটিটো আছাম গভৰ্ণমেণ্টৰ ক্লাছটো গেজেটেড অফিচাৰবিলাকেও নোৱাৰে গেজেটেড অফিচাৰো অভিয়াছলি এটা ষ্টেটাছ থাকে পাৱাৰ থাকে কিন্তু ইয়াতে গেজেটেড অফিচাৰ সমান পাৱাৰ নাথাকিলেও চেলাৰী ষ্ট্ৰাকচাৰটো কিন্তু ইয়াতে ভাল ঠিক আছে ফিফটি ফ'ৰ থাউজেণ্ড ফাইভ ছিক্সটিটো আপোনালোকে চেলাৰী পাব ইনহেণ্ড চেলাৰী আৰু এতিয়া চেলাৰীটো আপোনালোকে গম পালে কিমান পাব পাৰে এতিয়া কেৰিয়াৰ প্ৰগেছনলৈ আহিছোঁ আপোনালোকৰ কেৰিয়াৰ প্ৰগেচন কেনেকুৱা হ'ব পাৰে প্ৰথমতে আপোনালোকে একদম তলৰ পৰাই ষ্টাৰ্ট কৰিছোঁ হায়াৰটিকেল অৰ্ডাৰ তলৰ পৰা এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ তাৰপিছত ফাৰ্ষ্ট প্ৰম'শ্যনটো পালে ডেপুটি একাউণ্টছ অফিচাৰ তাৰপিছত নেক্সট প্ৰম'চনটো পালে একাউণ্টছ অফিচাৰ ছ' মোৰ কিছুমান ফ্ৰেণ্ডছ আছে যোনে এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ জইন কৰিছিলে টু থাউজেণ্ড আই থিংক টু থাউজেণ্ড ফিফটিন ছিক্সটিন মানত জইন কৰিছিলে চ' এতিয়া ৰিচেণ্টলি টু থাউজেণ্ড আই থিংক টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ নে টু থাউজেণ্ড টুৱেণ্ট থ্ৰী শেষৰ ফালে তেওঁলোকে এচিষ্টেণ্ট মানে একাউণ্ট অফিচাৰ হৈ গ'ল খালী ডিপাৰ্টমেণ্টেল এগ্জামছবিলাক আপোনালোকে ক্লিয়াৰ কৰিব লাগিব সেইটোৰ ওপৰত কথা আৰু লগতে আপোনালোকৰ কি বুলি কয় পাৰফৰ্মেন্স কেনেকুৱা সেইখিনি বস্তু চাব জব পাৰফৰ্মেন্স তাৰপিছত আপোনালোকৰ ডিপাৰ্টমেণ্টেল একজামছবিলাকত আপোনালোকৰ কিমান কেনেকুৱা ধৰণৰ ৰেংক আহিছে বা পাৰফৰ্মেন্স কেনেকুৱা গোটেইবিলাক ক্লিয়াৰ কৰিছে নাই সেইবোৰ ওপৰত ডিপেণ্ড কৰে কিন্তু এচি একাউণ্টছ অফিচাৰ আপোনালোকে এৰাউণ্ড আঠ বছৰ ন বছৰৰ ভিতৰত একাউণ্ট অফিচাৰ হৈ যাব মই দেখিছোঁ ইয়াতে কিছুমান মোৰ ফ্ৰেণ্ডছো আছে এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ ডেপুটি একাউণ্টছ অফিচাৰ তাৰপিছত একাউণ্টছ অফিচাৰ হৈ আছে এতিয়া তাৰপিছত ইয়াতকৈ এটা প্ৰমোচন নেক্সট পালে মানে এচিষ্টেণ্ট মেনেজাৰ হ'ব তাৰপিছত নেক্সট প্ৰমোচনটো এচিষ্টেণ্ট জেনেৰেল মেনেজাৰ অডিট একাউণ্টছ ফাইনেন্স যিকোনো ডিপাৰ্টমেণ্টত যাব পাৰে বাকী হায়াৰ কি কেইটাত আপোনালোকৰ ইয়াৰ এ পি ডি চি এল এ জি এচ এল বা অন্যান্য আছাম ইলেক্ট্ৰিচিটি ব'ৰ্ডৰ আণ্ডাৰত যিমানখিনি ডিপাৰ্টমেণ্ট থাকে আছাম ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টটো যিহেতু এটা আমেডা ডিপাৰ্টমেণ্ট তাৰ আণ্ডাৰত বহুতখিনি বৰ্ড থাকে তাৰ ভিতৰতে আপোনালোকে যিকোনো এটা ডিপাৰ্টমেণ্টত এচিষ্টেণ্ট জেনেৰেল মেনেজাৰ অডিট একাউণ্টছ ফাইনেন্স চ' তেনেকুৱা ধৰণৰ ডিপাৰ্টমেণ্টত পাব পাৰে সেইটো যিসকলে এ পি ডি চি এল আৰু এ জি এছ এলত অলৰেডি কৰি আছে চাকৰি তেওঁলোকে ভালকৈ গম পাব কোনোবাই যদি মোৰ ভিডিঅ' চাই থ আছে তেতিয়াহ'লে কমেণ্ট ছেকশ্যনত আপোনালোকে অকণমান এইটো বস্তু অকণমান ষ্টেটমেণ্ট অকণমান লাইট কৰক লাইটেন আপ কৰক ছ' ডেট বাকী মোৰ ভিউাৰ্ছখিনিও যাতে গম পায় সেইখিনি আপোনালোকলৈ অনুৰোধ থাকিলে আৰু লগতে তাৰপিছত ডেপুটি জেনেৰেল মেনেজাৰ অডিট একাউণ্টছ ফাইনেন্স এইবিলাক ডিপাৰ্টমেণ্টত হ'ব পাৰে তাৰপিছত আটাইকে হায়েষ্ট পজিশ্যনটো চিফ জেনেৰেল মেনেজাৰ বা জি এম হ'ব পাৰে চি জি এম বা জি এম হ'ব পাৰে ফাইনেন্স এণ্ড একাউণ্টছত ঠিক আছে ছ' এইকেইটা ৰেংক হ'ল চ' আপোনালোকৰ এনেকুৱা নহয় এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে জইন কৰি পেলাই আপোনালোকে হায়েষ্ট চি জি এম বা জি এমলৈকে যাব পাৰে ফাইনেন্স এণ্ড একাউণ্টছৰ কিন্তু খালী কথাটো হ'ল চি জি এম বা জি এম চাগে এজনেই থাকিব এটা ডিপাৰ্টমেণ্টৰ চ' সেইটো কাৰণে আপোনালোকে সকলোৱে এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হিচাপে জইন কৰি একেবাৰে টপ পজিশ্যন যোৱাটো পচিবল নহয় বহুতে হয়তো এচিষ্টেণ্ট জেনেৰেল মেনেজাৰ বা ডেপুটি জেনেৰেল মেনেজাৰ হিচাপে ৰিটায়াৰমেণ্ট ল'ব কিন্তু চিলেক্টেড ফিউৱে চিফ জেনেৰেল মেনেজাৰ বা জেনেৰেল মেনেজাৰ ফাইনেন্সিয়েল একাউণ্টছলৈ যাব পাৰে ইয়াতে খালী মই মেক্সিমাম কিমানলৈকে প্ৰম'শ্যন হ'ব পাৰে বা কেনেকুৱা ধৰণৰ ৰেংক পাবগৈ পাৰে সেইটো বস্তুৰ ওপৰত জনালোঁ কাৰণ পচিবিলিটি আছে এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হৈ পেলাই জেনেৰেল মেনেজাৰ হ'বৰ কাৰণেও পচিবিলিটি ইয়াতে আছে চ' ট'টেল আপোনালোকে লাইফ টাইমত ছটা প্ৰম'চন পাব পাৰে যদি কম বয়সতে জইন কৰে বা তেনেকুৱা ধৰণৰ কিবা কিবি থাকে আৰু তেওঁলোকে সেইটো মতে ডিপাৰ্টমেণ্টেলি যি যি ৰুলচ থাকে সেইটো ফ'ল' কৰি পেলাই প্ৰম'চন দিয়ে ডিপাৰ্টমেণ্টেল এক্সামছবিলাকৰ কথা থাকে চ' সেইখিনি থাকে আৰু বাকী এইটোৱে আছিলে কেৰিয়াৰ প্ৰগ্ৰেছন বাকী চেলাৰীৰ ওপৰত আই হোপ আপোনালোকে এইটোৰ ওপৰত অলপ ভালকৈ ডিটেইল এটা ইনফৰ্মেশ্যন পাই গ'ল বাকী যিসকলে অলৰেডি এ পি ডি চি এল বা এ জি এছ এলত এইটো পজিশ্যন বা তেনেকুৱা ধৰণৰ অন্যান্য কিবা ৰিলেটেড পজিশ্যনত যদি চাকৰি কৰি আছে আৰু লগতে আপোনালোকে যদি মোৰ ভিডিঅ' চাইছে কিবা যদি এই ভিডিঅ'টোত কিবা যদি মিষ্টেক পাইছে বা কিবা যদি ভুল হৈছে অকণমান আপোনালোকে শুধৰাই দিয়ক ছ' ডেট ভিউাৰ্ছখিনিয়ে যাতে একো মিছ ইনফৰ্মেশ্যন নাপায় চ' আপোনালোকক কমেণ্ট ছেকশ্যনত কমেণ্ট দিবৰ কাৰণে অনুৰোধ জনালোঁ আৰু বাকী ইমানেই আছিলে আৰু লগতে বাকী আপোনালোকে যদি এই পৰীক্ষাটোৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে আৰু লগতে যদি প্ৰিপেৰেশ্যন কৰিব বিচাৰিছে তেতিয়াহ'লে মোৰ ইয়াত এ পি এছ চি এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ কাৰণে এ পি ডি চি এল এ জি এছ এলৰ কাৰণে ফুল ক'ৰ্ছ এটা এভেইলেবল আছে খালী কথাটো হ'ল আপোনালোকে মোৰ পৰা যদি আগতে কিবা কোৰ্চ কিনিছিলে তেতিয়াহ'লে এবাৰ জনাই দিব যে অমুকটো কৰ্চ কিনিছিলোঁ বুলি কাৰণ ক'ৰ্চবিলাকৰ বহুতবিলাক কণ্টেণ্টছ কিছুমান চিমিলাৰ থাকে কাৰণ এ পি এছ চি এক্সামছবিলাকত আপোনালোকে জানে অলম'ষ্ট জেনেৰেল ষ্টাডিজৰ যোনটো অকণমান ছিলেবাছ সেইটো অলম'ষ্ট আইডেণ্টিকেল থাকে চ' সেইটো কাৰণে এবাৰ আগতে যদি প্ৰিভিয়াছলি আপোনালোকে মোৰ পৰা কিবা কোৰ্চ কিনিছিলে এবাৰ মেছেজত জনাই দিব যে অমুকটো কোৰ্চ কিনিছিলোঁ বুলি এতিয়া এইটো ক'ৰ্ছৰ কি কি ল'ব লাগিব চ' সেইটো কাৰণে তেনেকুৱা মতে হ'ব এনেকুৱা নহয় যে গোটেই কৰ্চটো কিনিব লাগিব যদিহে আপোনালোকে কোনোবা যদি নতুন হয় তেতিয়াহ'লে গোটেই কোৰ্চটো কিনিলে ভাল হয় আৰু কোনোবা যদি অলৰেডি মোৰ পৰা ক'ৰ্চ কিবা লৈ থৈছে এবাৰ জনাই দিয়ক কোনটো কৰ্চ লৈছে সেইটো মতে এডজাষ্ট কৰি পেলাই যি যি এক্সট্ৰা মেটেৰিয়েল এইটো কৰ্চৰ ভিতৰত আহিব সেইখিনি দিম সেইটোতে পে'মেণ্ট কৰিলেও হ'ব গোটেইখিনি আপোনালোকে পূৰা ফুল ক'ৰ্চৰ কাৰণে পে'মেণ্ট নকৰিলেও হ'ব চ' এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ এ পি পি চি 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 এল এ জি এছ এলৰ ফুল কৰ্চটোত আপোনালোকৰ ইনক্লুডেড থাকিব ইয়াতে ফুল্লি চল্ভ হয় গোটেই কৰ্চটো এম চি কিউ প্লাছ এক্সপ্লেনেচন থাকিব য'ত নেছেচাৰী ষ্টেটমেণ্ট বেজ কুৱেশ্যন প্লাছ ডাইৰেক্ট কুৱেশ্যন ইয়াতে ইনক্লুডেড থাকিব জাষ্ট লাইক এ পি এছ চিৰ নতুন পেটাৰ্ণ যিহেতু এইবাৰ এ পি এছ চি কণ্ডাক্ট কৰিবলৈ গৈছে চ' আপোনালোকে ষ্টেটমেণ্ট বেজ কুৱেশ্যনছ ইয়াতে এক্সপেক্ট কৰিব পাৰে অলপ লেভেল অফ ডিফিকাল্টি আগতে দুহেজাৰ টু থাউজেণ্ড নাইণ্টিন টুৱেণ্টিত যেনেকুৱা হৈছিলে তাতকৈ অলপ বেলেগ হ'ব পাৰে টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱানত ঠিক আছে ছ' কৰ্চ কণ্টেন্সবিলাক হ'ল থাৰ্টি থ্ৰী থাউজেণ্ড প্লাছ এম চিকু থাকিব ইণ্ডিয়ান হিষ্ট্ৰী ছ'চাইটি আৰ্ট এণ্ড কালচাৰ ওপৰত থ্ৰী থাউজেণ্ড প্লাছ এম চিকিউচ থাকিব ইণ্ডিয়ান পলিটিৰ কনষ্টিটিটিউচনৰ ওপৰত থ্ৰী থাউজেণ্ড প্লাছ এম চি কিউছ থাকিব জগ্ৰাফি ইক'লজি আৰু এনভাৰমেণ্টৰ ওপৰত টু থাউজেণ্ড প্লাছ এম চিকু থাকিব কাৰেণ্ট এফেয়াৰছৰ ওপৰত টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টুৱেণ্টি ফ'ৰ কাৰেণ্ট এফেয়াৰ্ছ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী জানুৱাৰীৰ পাত টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মেলৈকে কভাৰ কৰা আছে এতিয়া জুন মাহটো জাষ্ট ষ্টাৰ্ট হৈছে আজি বাৰ তাৰিখ হৈছে ছ' জুন মাহ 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 মাহৰ জুন মাহটো পূৰা কমপ্লিট হোৱাৰ পিছত আপোনালোকে জুলাই দুই তাৰিখ মানে জুন মাহৰ কাৰেণ্ট এফেয়াৰ্চখিনিও পাই যাব তাৰ কাৰণে আপোনালোকে জাষ্ট মোক হোৱাটছআপ নাম্বাৰত এটা ৰিমাইণ্ডাৰ মেছেজ দিলেই হ'ল জু জুলাই দুই তিনি তাৰিখে যে জুন মাহৰ কাৰেণ্ট এফেয়াৰছখিনি লাগে আৰু এই কাৰেণ্ট এফেয়াৰছখিনি আপোনালোকে এবাৰ কোৰ্চ কিনাৰ পিছত লাইফ টাইমৰ কাৰণে এক্সেছ পাই যাব লাইফ টাইম কাৰেণ্ট এফেয়াৰ্ছ পাই থাকিব যেতিয়ালৈকে আপোনালোকৰ এটা গভৰ্ণমেণ্ট ষ্টেবুল গভৰ্মেণ্ট জব হৈ নাযায় তেতিয়ালৈকে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছ পাই থাকিব এবাৰ কিনাৰ পিছত তাৰপিছত হৈ গ'ল থ্ৰী থাউজেণ্ড প্লাছ এম চিকিউজ থাকিব অসমৰ ওপৰত অল টপিক্স কভাৰ হৈছে ইয়াতে ফিফটি প্লাছ এম চিকিউছ থাকিব নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ ওপৰত চ' নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ ওপৰত পঞ্চাছটা বিশেষ এম চি কিউছ থাকিব আৰু আপোনালোকে যদি এতিয়ালৈকে চেলেবাছটো গম পোৱা নাই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা ভি প্লেলিষ্ট দুটা ক্ৰিয়েট কৰি থোৱা আছে মই ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে কৈছিলোঁ এ পি এ চি এ অ' এ পি ডি চি এল এ পি এ চি এ অ' এ জি চি এল তাতে আপোনালোকে চিলেবাছ আৰু এক্সাম পেটাৰ্নৰ ওপৰত ভিডিঅ' পাই যাব এইখিনি এজ পাৰ চিলেবাছ বনোৱা হৈছে ওৱান ফিফটি চ'লভ কুৱেশ্যনছ থাকিব কোৱাণ্টিটিভ এপ্টিটিউড আৰু ৰিজনিঙৰ ওপৰত ষ্টেপ বাই ষ্টেপ এক্সপ্লেনেশ্যন ফৰ্মা গোটেইখিনি থাকিব থ্ৰী টুৱেণ্টি এম চি কিউছ থাকিব জেনেৰেল চাইন্সৰ ওপৰত থ্ৰী থাউজেণ্ড প্লাছ এম চিকিউজ থাকিব ইণ্ডিয়ান ইকনম ইকনমিক্সৰ ওপৰত ফিফটিনটা এম চি কো থাকিব ইলিছ কম্পিহেনশ্যনৰ ওপৰত থ্ৰী হাণ্ড্ৰেড প্লাছ এম চিক্স থাকিব ইংলিছ গ্ৰামাৰৰ ওপৰত টু ছেভেণ্টি ফাইভ প্লাছ এম চি কিউছ থাকিব কম্পিউটাৰ নলেজৰ ওপৰত চ' ট'টেল গোটেই ক'ৰ্ছত এইটিন থাউজেণ্ড প্লাছ টুৱ মাল্টিপল চইচ কুৱেশ্যন আছে পি ডি এফ ফৰ্মেটত প্ৰাইচটো হ'ল ফ'ৰ হাণ্ড্ৰেড অনলি ইণ্টাৰেষ্টেড কেণ্ডিডেটছে এই হোৱাটছএপ নম্বৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান এই হোৱাটচএপ নাম্বাৰটো মেছেজ কৰি জনক যে আপোনালোকক এ পি এছ চি এ অ' কোৰ্চটো লাগে বুলি বা এ অ' এ পি ডি চি এল কৰ্চটো লাগে বা এঅ এ এ এ জি চি এলৰ ক'ৰ্চটো লাগে বুলি এবাৰ উল্লেখ কৰি দিব হোৱাটছএপ মেছেজটোত তেতিয়া মই লগে লগে ডিটেইলছটো দি দিম পে'মেণ্ট ডিটেইলছ দি দিম পে'মেণ্ট কৰাৰ লগে লগে আপোনালোকে গোটেই কৰ্চটো নিজৰ হোৱাটছআপতে পি ডি এফ ফৰ্মেটত পাই যাব আৰু বাকী ইয়াতে যোনটো হোৱাটছআপ নাম্বাৰ দি আছে সেইটো অনুগ্ৰহ কৰি কল নকৰিব সেইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় চ' কৰ্চটো আৰু এবাৰ দেখাই দিছোঁ আপোনালোকে এবাৰ চাই লওক এইখিনি বস্তু ইনক্লুডেড থাকিব চ' ইয়াতে আপোনালোকে ল'ব পাৰিব এই কৰ্চটো কোনোবা যদি ফাৰ্ষ্ট টাইম প্ৰিপেৰেশ্যন কৰি আছে এই কৰ্চটো লৈ পেলাই আপোনালোকে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিব পাৰিব তাৰপিছত বাকী যোনখিনি আপকামিং একজামছ আছে তাৰ কাৰণেও এভেইলেবল কৰ্চেছ আছে চ' এ পি এছ চি এৰ কথাটো ক'লোৱেই ফুল কৰ্চটো ফ'ৰ হাণ্ড্ৰেডত পাই যাব চ' ইয়াতে মই ফুল এমাউণ্টটোতো উল্লেখ কৰিছিলোঁ এইটিন থাউজেণ্ড প্লাছ ট'লো এম চি কিউ ফ'ৰ হাণ্ড্ৰেডত তাৰপিছত এ পি এছ চি ৰিচাৰ্চ এচিষ্টেণ্ট ফাইনেন্স ডিপাৰ্টমেণ্টৰ যোনটো শেহতীয়াকৈ অনলাইন এপ্লিকেশ্যন হৈ গৈছে তাৰ কাৰণে ফুল কৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এ পি এছ চি চি চিৰ প্ৰিলিমানী টু থাউজেণ্ডেণ্ডেণ্ডে টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ কাৰণে ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ ফিফটিত আম ক'পেট এপেছ বেংকৰ এচিষ্টেণ্ট যোনটো পৰীক্ষা হ'বলগীয়া হৈছে টুৱেণ্টি থাৰ্ড অফ জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এই জুনৰ তেইছ তাৰিখে হ'বগৈ আছে এডমিট কাৰ্ড আপোনালোকে পোন্ধৰ জুনৰ পৰা পাই যাব চ' তাৰ কাৰণে ফুল ক'ৰ্চ এটা এভেইলেবল আছে ফ'ৰ ফিফটিত এপিএছ চি ডি পি অ' চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰৰ ফুল কৰ্চ এটা এভেলেবল আছে জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজৰ ওপৰত ফ'ৰ হাণ্ড্ৰেডত বাকী আম ক'পেট এপেক্স বেংকৰ আপোনালোকৰ কোনকেইটা ছেকশ্যন লাগে এবাৰ আপোনালোকে হোৱাটছএপত মেছেজ কৰি জনালে হ'ল যে ক'ৰ্টো চাব বিচাৰোঁ কণ্টেণ্টছখিনি কি কণ্টেন্টছখিনি দেখাই দিম তাৰ তাৰ ভিতৰত আপোনালোকে ৰেণ্ডমলি কেইটামান টপিক্স ছাবজেক্টছ লৈ পেলাইও কৰ্চটো ল'ব পাৰে ছ' ডেট ফ'ৰ ফিফটি নহৈ পেলাই অলপ দামটো কমি যায় তেনেকুৱা হ'ব পাৰে আৰু আগে পিছে যদি কিবা কৰ্চেছ লৈ থৈছে এবাৰ জনাই দিব তেতিয়া সেইটোৰ লগত এডজাষ্ট কৰি পেলাই যোনখিনি মেটেৰিয়েলছ অলৰেডি কভাৰ হৈছে আগৰ প্ৰিভিয়াছ ক'ৰ্চটোত সেইটো নিদি পেলাই যোনখিনি মেটেৰিয়েলছ এতিয়া বৰ্তমান ইনক্লুডেড নাই সেইখিনি মেটেৰিয়েলছ দিলে মানে আপোনালোকৰ অট'মেটিকলি দামটো কমি যাব ক'ৰ্চটোৰ তাৰপিছত আম ডায়েৰিক্ৰমে এ ডি আৰ টু পইণ্টৰ ফুল কৰ্চ এটা এভেইলেব আছে ফ'ৰ ফিফটিত উমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কৰ্চ এটা এভেলেবল আছে ফ'ৰ হাণ্ড্ৰেডত আছাম পিছ এছ আই কনষ্টেবল আৰু অন্যান্য এক্সামছবিলাকৰ কাৰণে ফুল কৰ্চ এভেলেবল আছে ফ'ৰ ফিফটিত এ পি এছ চি কম্পিউটাৰ অপাৰেটৰ ফুল কৰ্চ এটা এভেইবল আছে ফ'ৰ হাণ্ড্ৰেডত এ পি পি এছ চি টুৰিজিম ডেভেলপেণ্ট অফিচৰ ফুল কৰ্চ এটা এভেলেব আছে থ্ৰী টুৱেণ্টি ফাইভত এ পি এছ চি মটৰ ভেহিকুল ইনপেক্টৰ ফুল কৰ্চ এটা এভেইলেব আছে জেনেৰেল ষ্টাডিজ পেপাৰখনৰ ওপৰত ফ'ৰ ফিফটি আৰু কাৰেণ্ট এফেয়াৰ্চৰ কথা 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 ক'লে প্ৰত্যেক মাহে আপোনালোকে পাই থাকিব লাইফ টাইমৰ কাৰণে জাষ্ট আপোনালোকে নেক্সট মাহৰ ষ্টাৰ্টিঙতে এইটো মাহৰ কাৰেণ্ট এফেয়াৰ্চখিনি পাই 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 যাব দুই তিনিটাৰভিউ মোক জাষ্ট হোৱাটছএপত এটা ৰিমাইণ্ডাৰ মেছেজ দিলেই হ'ল প্ৰত্যেক মাহে আপোনালোকে পাই থাকিব আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছসকলে এই হটছএপ নাম্বাৰটো নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ৱান এই হোৱাটছএপ নম্বৰটোত মেছেজ কৰি জনালে হওক আপোনালোকৰ কোনটো কৰ্চ লাগে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন আৰু কমেণ্ট চেকশ্যনটো মই কৰ্চখিনিৰ কথা উল্লেখ কৰি দিছোঁ বাকী যোনটো হোৱাটছএপ নম্বৰ দিয়া আছে ইয়াতে অনুগ্ৰহ কৰি কল নকৰিব সেইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইবল নহয় চ' ইমানেই আছিলে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ কমেণ্ট চেকশ্যনত ক'ৰ্চখিনিৰ কথা দি দিম আপোনালোকে তাতো এবাৰ চাই ল'ব পাৰিব আৰু লগতে এ পি এ চি এৰ প্লে'লিষ্ট দুটা ক্ৰিয়েট কৰি থোৱা আছে সেই প্লে'লিষ্ট দুটাৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত গৈ পেলাই সেই প্লেলিষ্টকেইটা লিংককেইটা অপেন কৰি চাব পাৰিব তাতে এই পৰীক্ষাকেইটাৰ লগত জড়িত সকলো ধৰণৰ ভিডিঅ'জ পাই যাব আৰু লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকী বুলি সেই চেনেলটোৰ লিংকটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবসক্ৰাইব কৰিব পাৰিব চ' ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোকৰ সকলোৰে পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকে প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতি কি জেই জয়াই অসম